কবিতাৰ শিৰোনাম অৰুন্ধতী কুশলে আছানে তুমি। কবি মণি ডেকা, আবৃত্তি নাহৰজিৎ শৰ্মা। অৰুন্ধতী কুশলে আছানে তুমি। বৰ ক্লান্ত মই অকলশৰীয়া পথিক, ফুৰিছোঁ ঘূৰি দিক বিদিক। তোমাৰ বাৰু মনত পৰেনে মোৰ কথা, মনত পৰেনে অৰুন্ধতী। তোমাৰ মৌ বৰষা কথাত যে ফুলি উঠিছিল জালুকবাৰীৰ কৃষ্ণচূড়াবোৰ। সিদিনা বাৰু তুমি কিয় মোৰ পিনে তধা লাগি চাই আছিল। মোৰ কেনে লাগিছিল জানা, তোমাক সাৱটি ধৰি যেন কম, মই তোমাক বৰ ভাল পাওঁ অৰুন্ধতী, বৰ ভাল পাওঁ তোমাক। কিন্তু নোৱাৰিলোঁ। তোমাৰ গাৰ সুবাসত বলিয়া হৈ পৰিছিল সন্ধিয়াৰ বতাহজাক, বাৰে বাৰে উৰুৱাই নিছিল তোমাৰ নীলা ৰঙৰ দুপাট্টাখন। তুমি তোমাৰ লিহিৰিপতীয়া হাতৰ আঙুলিকেইটাৰে বাৰে বাৰে খামুচি ধৰিবলৈ চেষ্টা কৰিছিল। অৰুন্ধতী, যদিও তুমি মোক বন্ধু বুলি ভাবি আছিলা, মই কিন্তু কেতিয়াও তোমাক বন্ধুত্বৰ আসনত বহোৱা নাছিলোঁ। মই আছিলোঁ তোমাৰ দুৰ্দান্ত প্ৰেমিক। কিন্তু ক'ব পৰা নাছিলোঁ, জানোচা তুমি আঁতৰি যোৱা মোৰ পৰা বহু দূৰলৈ। তোমাক কম বুলি কত যে কটালো বিনিদ্ৰ ৰিজনী, কিন্তু নোৱাৰিলোঁ ক'ব আজি। এৰা সময়বোৰ যে কেতিয়া সৰকি গ'ল আঙুলিৰ ফাকেৰে, ভাবিলে আচৰিত লাগে। আজি তুমি নাই মোৰ কাষত, তথাপি পৰা নাই পাহৰিব তোমাৰ সান্নিধ্যৰ কথা। স্মৃতিবোৰে বৰকৈ আমনি কৰে অৰুন্ধতী, বৰকৈ আমনি কৰে। আজি বহুদিনেই হ'ল তোমাৰ কোনো খা খবৰ নোপোৱাৰ। তুমি বাৰু কুশলে আছানে অৰুন্ধতী, আছানে তুমি কুশলে। ধন্যবাদ।